2024 বর্ষৰ মেট্ৰিক পৰীক্ষাক লৈ এই মুহূৰ্তত আহিছে এটা ডাঙৰ খবৰ, এটা অত্যন্ত জৰুৰী খবৰ। 2024 বৰ্ষত মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া পৰীক্ষাৰ্থীৰ বাবে জনাব বিচাৰিছোঁ যে মেট্ৰিকৰ পৰীক্ষাত এইবাৰ প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰা হ'ব OMR শ্বীট। চাৰিটা বিষয়ত 50% নম্বৰৰ বাবে OMR শ্বীট লাভ কৰিব পৰীক্ষাৰ্থীসকলে। ইংৰাজী, গণিত, বিজ্ঞান আৰু সমাজ বিজ্ঞানত 50% নম্বৰৰ বাবে থাকিব এক নম্বৰীয়া প্ৰশ্ন। প্ৰতিগৰাকী পৰীক্ষাৰ্থীৰ বাবে থাকিব এককখনকৈ OMR শ্বীট। প্ৰতিগৰাকী পৰীক্ষাৰ্থীয়ে নিজৰ নামৰ একৰ্ডিংলি এককখনকৈ OMR শ্বীট লাভ কৰিব আৰু 2024 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহতেই অনুষ্ঠিত হ'ব মেট্ৰিকৰ পৰীক্ষা। মেট্ৰিকৰ পৰীক্ষা ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহতেই অনুষ্ঠিত হ'ব। 2024 বৰ্ষৰ মেট্ৰিকৰ পৰীক্ষাক লৈ এটা ডাঙৰ খবৰ যে ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহতেই মেট্ৰিকৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এইবাৰ মেট্ৰিক পৰীক্ষাত ব্যৱহাৰ কৰা হ'ব প্ৰথমবাৰৰ বাবে OMR শ্বীট। পৰীক্ষাৰ্থীসকলে এককখনকৈ OMR শ্বীট লাভ কৰিব আৰু চাৰিটা বিষয়ত 50% নম্বৰৰ বাবে শিক্ষাৰ্থীসকলক এককখনকৈ OMR শ্বীট প্ৰদান কৰা হ'ব। ইংৰাজী, গণিত, বিজ্ঞান আৰু সমাজ বিজ্ঞানত 50% নম্বৰৰ বাবে এক নম্বৰীয়া প্ৰশ্ন থাকিব। এটা অত্যন্ত জৰুৰী খবৰ যে প্ৰতিগৰাকী পৰীক্ষাৰ্থীয়ে এইবাৰ OMR শ্বীটত দিব লাগিব 50% নম্বৰৰ পৰীক্ষা। আৰু বাকী 50% ডেছক্ৰিপটিভ কুৱেশ্যনৰ বাবে এখন পৃথকে উত্তৰ বহী লাভ কৰিব পৰীক্ষাৰ্থীসকলে। 16 পৃষ্ঠাৰ এখন উত্তৰ বহী লাভ কৰিব আৰু 50% নম্বৰ OMR শ্বীটত দিব লাগিব। নিজৰ নামৰ একৰ্ডিংলি এককখনকৈ OMR শ্বীট দিয়া হ'ব আৰু এই OMR শ্বীটত অবজেক্টিভ টাইপৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব পৰীক্ষাৰ্থীসকলে। এটা অত্যন্ত জৰুৰী খবৰ যে 2024 বৰ্ষতে মেট্ৰিকৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই মেট্ৰিকৰ পৰীক্ষা ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহতেই অনুষ্ঠিত কৰা হ'ব বুলি সেবাৰ ফালৰ পৰা জাননী যোগে আজি ঘোষণা কৰা হৈছে। এটা অত্যন্ত জৰুৰী খবৰ যে মেট্ৰিকৰ পৰীক্ষা 2024 বৰ্ষত অনুষ্ঠিত হ'ব আৰু OMR শ্বীটত এইবাৰ 50% অবজেক্টিভ টাইপৰ প্ৰশ্নৰ উত্তৰ কৰিব লাগিব পৰীক্ষাৰ্থীসকলে আৰু বাকী ডেছক্ৰিপটিভ টাইপৰ 50%ৰ বাবে থাকিব পৃথকে এখন 16 পৃষ্ঠাৰ উত্তৰ বহী আৰু এই উত্তৰ বহীত বাকী উত্তৰ শিক্ষাৰ্থীসকলে দিব লাগিব।